ব্ৰহ্মচৰ্য পালন কৰিছিলে আৰু ন মানে হেতু আৰু মানে কিমান ভগৱানকে মানে চিন্তা কৰি থাকে এনিটাইম ভগৱানকে চিন্তা কি ধুনীয়া মানে ইয়াত ইমান ঠাণ্ডা আহি যে এনেকুৱা লাগিছে মানে নিৰৱতা আৰু চবফালে আৰু মানে বহুত মনটো শান্তি লাগিব আপোনালোকে আহিব পাৰে নামফাকে নামৰূপ আৰু এখন মানে বুদ্ধিষ্ট ভিলেজ হয় বুদ্ধিষ্ট ভিলেজতে এখন এটো আছে বহুত ধুনীয়া আৰু আহকচোন আমি চাই যাওঁ আৰু কি কি আছে চাৰিওফালে গছ সেউজীয়া য়েল্ল' কেলে জানা নাই য়েল্ল'টো হ'ল বৃহস্পতিৰ বৃহস্পতি হ'ল গুৰু সেইকাৰণে য়েল্ল' য়েল্ল' তাহাঁতক জ্ঞান দি আছে গুৰু হয় ন আমাৰ ইয়াত মানে বুদ্ধদেৱে ইয়াত মানে তাৰ শিষ্যসকলক জ্ঞান দি আছে ইমান ধুনীয়া লাগিছে এতিয়া আমি গোটেইখন ফুৰিলোঁ পূৰা ভাগৰ লাগিছে ৰ'দ আৰু এতিয়া আমি ইয়াত চবেই ৰেষ্ট লৈছোঁ